আজিৰ পৰা প্ৰায় পোন্ধৰ বছৰ আগতেই ওদালগুৰিৰ পৰা কাঁহীবাৰীলৈ যোৱা এইটি পথ আৰু এই পথৰ আৰম্ভণি কৰিছিল তৰুণ গগৈ শেষৰটো কাৰ্যকালত আৰু মোৰ কেমেৰা সহযোগে দেখুৱাব দুখন দলং এই দুখন দলং আজি পোন্ধৰৰ পৰা বাৰ বছৰ ধৰি এইদৰেই পৰি আছে অৰ্ধ নিৰ্মিত হৈ এই কামটো প্ৰথম আৰম্ভ কৰিছিল ছিমপ্লেক্স নামৰ এটা কোম্পেনীয়ে আৰু সেই কোম্পেনীটোৱে অজান কাৰণত তেওঁলোকে কামটো অধ আধৰুৱা কৰি এইদৰে থৈ গ'ল আৰু যাৰ ফলত এইসকল লোক তেওঁলোকে পনবন্দী হ'ব লগা হৈছে তেওঁলোকে যাতায়তত ভীষণ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে এই দুখন দলং এইদৰে লাওচাঙত পৰিণত হৈছে আৰু যাৰ ফলত এইসকল লোক এইফালৰ পৰা কাঁহীবাৰীৰ পৰা যি তেজপুৰ সংযোগী যিটো পথ বা ওদালগুৰিৰ পৰা তেজপুৰ সংযোগী যিটো পথ সেই পথটোৰে যাতায়তৰ বাবে তেওঁলোক প্ৰায় বিছ কিলোমিটাৰ অধিক পথেৰে ঘূৰিয়াই যাব লগা হয় আৰু যাৰ ফলত এইসকল লোক সমস্যাৰ সন্মুখীন হৈছে স্থানীয় বিধায়ক গোবিন্দ বসুমতাৰী এই পথেৰে অহা যোৱা কৰে যিটো বি টি চিৰ ডেপুটি চিফ এই পথেৰে অহা যোৱা কৰে তাৰপিছতো কিন্তু আজি পোন্ধৰ বছৰ ধৰি এই দলং দুখন কি কাৰণত নহ'ল এই পথটো কি কাৰণত সম্পূৰ্ণৰূপে নহ'ল তেওঁলোক এক সাঁথৰ হৈ পৰিছে স্থানীয় কিছু লোক আছে কিয় এই দলং দুখন এইদৰে পৰি থকা আজি কিমান বছৰ এইটো এই এনেকুৱা পৰি থকাটো চল্লিছ বছৰ হৈছে আৰু দলং খান যেতিয়া ষ্টাৰ্ট কৰিছে ইয়াৰ পৰা বাৰ বছৰ হৈছে বাৰ বছৰত আগতে তৰুণ গগৈ কৰি আছিল এই মিনিষ্টাৰ থকা সময়ত এই সময়তো নহ'ল এতিয়া হিমন্ত বিশ্ব শৰ্মা থকা সময়তো নহ'ল একচুৱেলি আমাৰ ডেপুটি চি চিফ আমাৰ গোবিন্দ ছাৰ আছে সেই সিয়ে একো জোৰ নকৰে নেকি নিউজত একো নকয় সেইকাৰণে ইয়াৰ ঠিকাদাৰৰ কামটো মানে আগল বগল কৰি থাকে আৰু ধীৰে ধীৰে কৰে এখন দলত দুখন দলং কৰিবলৈ আজি বাৰ বছৰ বা পোন্ধৰ বছৰ লাগে নেকি নালাগে এক বছৰতে হৈ যায় ভৈৰৱ খণ্ড দেখোন এক বছৰতে হৈছে ইমান পথৰৰ মাজত আমাৰ ইয়াতে বালিহে বালি মাটিহে এইটোতো পাইলিং কৰিলে সোনকালে হৈ যায় নিৰ্বাচনৰ সময়ত কৈছিলে এই দলংখন সম্পূৰ্ণ কৰি দিম বুলি সেই কথা আমিও গম পাইছিলোঁ কিন্তু নিৰ্বাচনৰ সময়ত ছমাহৰ ভিতৰত দলং কৰি দিম বুলি কয় আজিও নহ'ল কিয় নহ'ল কিয় বা নহ'ল পইচাই দিয়া নাই নেকি ঠিকাদাৰক কোনোবা বোলে আগৰআলাত ঠিকাদাৰ কৰি আছে এই সেইটোতো নাহে একবাৰো কোনোবা বোলে সৰু সৰু মানুহ পঠাই দিয়ে ইঞ্জিনিয়াৰবিলাকো পঠাই দিয়ে সিহঁতে চাই সিহঁতে ঠিক এটা নাহেই দেখাই নাপায় একবাৰ এতিয়া মানুহৰ কেনেকুৱা অসুবিধা বাৰিষা হ'লেতো মানুহ আহিব নোৱাৰে আহিব নোৱাৰে খৰালি মাহতো দুনিয়াৰ বালি একেবাৰে বালি একে হাৱাৰ বতাহ লগত মানুহ আহিব নোৱাৰে বাৰিষাটো ক'বই নালাগে মানে এটা মানুহ পাৰ হ'ব নোৱাৰে গাড়ীটো বাদেই দিয়ে এনেকুৱা অৱস্থা এতিয়া চৰকাৰৰ যিহেতু গোবিন্দ বসুমতাৰী এই পথৰে সজাগ তেওঁ ঘৰলৈ এই পথৰে যায় তেওঁ কি আহ্বান জনাব গোবিন্দ বসুমতাৰী ছাৰে কিন্তু এই দুই মাহৰ যদি দায়িত্ব লৈ পেলাই সেইটো কামটো কৰি দে খুব ভাল পাম নেক্সট ইলেকশ্যনৰ কাৰণে নহ'লেতো আমাৰ পাব্লিকে বহুত বেয়া পাই আছে ওদালগুৰি ডিষ্ট্ৰিক্টৰ মানুহ ইমান বেয়া পায় মানে সেই দলং নোহোৱাৰ কাৰণে অসুবিধা আপোনালোকৰ আমিতো সদায় এনেকৈ মানে চাইকেলত দি আহোঁ মানে পাৰে পাৰ হৈ আহোঁ মানে বাৰিষা হ'লে পানী হ'লে বাৰিষা হ'লে ঘূৰি যাওঁ আহিব নোৱাৰে কিমান বছৰ ধৰি এনেদৰে বিছ বছৰ মান হৈছে কিয় হোৱা নাই দলংখন জানেনে কিবা বহুত অসুবিধা বেয়া হয় এতিয়া শ্বৰ্টকাট আহিম বুলি আহিব নোৱাৰোঁ ঘূৰি যাব লগা এনেকৈ ইমাৰ্জেঞ্চি হ'লে এনেকৈ আহিব লগা হয় আজি বিছ বছৰ হৈ আছো মই চাই আছোঁ অহা যোৱা কৰি আছো কিন্তু দলংখন হোৱাই নাই কেইবছৰমান মাজত বনালে তাৰপিছত বনোৱাই নাই কোনো মানে চৰকাৰে বোলে দায়িত্বই নলয় আমি ওচৰা ওচৰি মানুহ খবৰ লৈছে কিয় হোৱা নাই এইটো সেইটো আমি খবৰ লৈ আছিল কেনেকুৱা অসুবিধা কেনেকুৱা বাইক লৈ আনি বহুত বহুত অসুবিধা বহুত ক'ব নোৱাৰোঁ আৰু বাৰিষা হ'লে পানী হ'লে আনিব নোৱাৰোঁ একদম অসুবিধা অঁ হয় এটা কথা ক'ব লাগিব যে এইদৰে আচলতে মোৰ কেমেৰা সহযোগে দেখুৱাই এই দুখন দলং আজি প্ৰায় পোন্ধৰৰ পৰা বিছ বছৰ ধৰি এইদৰে আচলতে আধৰুৱা কৰি থৈছে কোনোবা অজান কাৰণত কোনোবা যদি একমাহৰ মূৰত কাম কামটো আৰম্ভ কৰে আকৌ দুমাহ কামটো বন্ধ হয় এইদৰে প্ৰায় দহ বছৰতকৈ অধিক কাল প্ৰায় পোন্ধৰ বছৰ ধৰি এইদৰে দলং দুখনৰ কাম তেওঁলোকে কৰিব পৰা নাই আৰু যিহেতু ইয়াতে তিনিটা ঠিকাদাৰ ইতিমধ্যে পাৰ হৈ গ'ল ছিমপ্লেক্সে কৰিছিলে তাৰপিছত আৰ কে জোনে কৰিলে এইদৰে আচলতে আধৰুৱা আধৰুৱা কৰি এইদৰে দলং দুখন কাম কৰাৰ বিনিময়ত এইসকল লোক আচলতে পনবন্দী হ'ব লগা হৈছে যিটো ওদালগুৰিৰ পৰা যিটো কাঁহীবাৰী হৈ যিটো তেজপুৰলৈ যিটো সংযোগী পথ মুখ্য পথ ইউটি ৰোডৰ এইটো মুখ্য পথ আৰু এই পথটো আজিলৈ সম্পূৰ্ণ নহ'ল আৰু যাৰ ফলত এইসকল লোকে ভীষণ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে বা বেমাৰী আজি ওদালগুৰিলৈ আনিব লাগিলে কাঁহীবাৰীৰ পৰা প্ৰায় বিছ কিলোমিটাৰ পথ ঘূৰি যাব লগা হয় যাৰ ফলত তেওঁলোকে সমস্যাৰ সন্মুখত পৰি ল'ব লগা হৈছে